আজি বিশ্ব ব্ৰেইন টিউমাৰ ডে' দিৱস উপলক্ষে আমি ডিপাৰ্টমেণ্ট অফ নিউৰ চাৰ্জাৰী কিয়ন চেণ্টাৰৰ সমূহ ডক্টৰবৃন্দ ইয়াক লোৱা গৈছে যে বিশ্ব ব্ৰেইন টিউমাৰ দিৱস এইটো উদযাপনৰ অৰ্থে বিশ্ব ব্ৰেইন টিউমাৰ দিৱসৰ তাৎপৰ্যটো হৈছে এইটোৱেই যে এইটোৰ দিনাখন আজি এই দিৱসৰ দিনাখন ব্ৰেইন টিউমৰ টিউমাৰৰ বিষয়ে সাধাৰণ ৰাইজৰ মনত সজাগতা বৃদ্ধি কৰা আৰু কেনেকৈ এই বেমাৰটোৰ আৰ্লি লক্ষণসমূহ ধৰা পেলাই খুব কম দিনৰ ভিতৰতে চিকিৎসকৰ ওচৰত চাপিব পাৰি আৰু সেইমতে চিকিৎসা আগবঢ়াই নিব পাৰি আমি সকলোৱে জানো যে ব্ৰেইন টিউমাৰ বুলি ক'লে এটা ভয়াৱহ শব্দ আৰু ব্ৰেইন টিউমাৰ বুলি ক'লে সকলোৱে মনত এটা শংকা উপজে যে এই বেমাৰটো অতি ভয়াৱহ আৰু ইয়াৰ পৰা পৰিত্ৰাণ পোৱাটো বৰ সহজ নহয় এইটো কথাকেই উপলক্ষ কৰি এই ব্ৰেইন টিউমাৰ দিৱসৰ তাৎপৰ্যটো বহন কৰিছে এই ব্ৰেইন টিউমাৰ দিৱসটো আৰম্ভ হৈছিলে দুহেজাৰ চনত প্ৰথমে জাৰ্মান ব্ৰেইন টিউমাৰ এছ'চিয়ন এইটো সন্থাই আৰম্ভ কৰিছিলে আৰু লাহে লাহেকৈ গোটেই বিশ্বতে আজি আঠ জুন এই তাৰিখে বিশ্ব ব্ৰেইন টিউমাৰ দিৱস হৈছে পালন কৰি অহা হৈছে আমি সকলোৱে জানো যে দিনে দিনে ব্ৰেইন টিউমাৰৰ যিটো ইঞ্চিডেঞ্চ ভাৰতবৰ্ষই নহয় গোটেই বিশ্বতে ইয়াৰ ইঞ্চুৰেঞ্চটো বছৰে বছৰে বাঢ়ি গৈছে কিছুমান ডাটা মতে যে প্ৰত্যেক বছৰে মানে কমেও টেন পাৰ্চেণ্ট হিচাপত ইয়াৰ ইঞ্চুৰেঞ্চটো বাঢ়ি গৈছে আৰু কিছুমান নিউজত এইটো এতিয়া প্ৰতিফলিত কৰিবলৈ চেষ্টা কৰা হৈছে যে দুহেজাৰ ত্ৰিছ চনত তাৰমানে আজিৰ পৰা আৰু ছয় ছয় বছৰ পিছত ব্ৰেইন টিউমাৰ এইটো বেমাৰে সমগ্ৰ কেঞ্চাৰছৰ ভিতৰত এক নম্বৰ বেমাৰ হিচাপে পৰিগণিত হ'ব তো এইটো অতি ভয়াৱহ কথা আৰু আজিৰ দিনতো মোটামুটি ফাইভ পাৰ্চেণ্ট ফাইভ মানে মানে সাধাৰণ এক লাখ জনসাধাৰণৰ ভিতৰত পাঁচজনৰ ব্ৰেইন টিউমাৰত আক্ৰান্ত হয় এইটোৰ সংখ্যাটো অতি বেছি আৰু ভাৰতবৰ্ষতে প্ৰায় দুই লাখৰ বা আঢ়ৈ লাখৰ ওপৰত প্ৰত্যেক বছৰে ব্ৰেইন টিউমাৰ ধৰা পৰে আৰু চিকিৎসা হয় আমি এই কথাখিনিৰ ওপৰত ভিত্তি কৰিয়ে ৰাইজৰ মাজত সজাগতা বৃদ্ধিৰ কাৰণে এই দিৱসৰ আয়োজন কৰা হৈছে ধন্যবাদ